এবার আহিল রামচাৰতাৰী এল পি হাই স্কুল, এখানে বড় মিডিয়াম স্কুল। হক ভিতরে যাও, হক বহুত ভিতর এরিয়া, কিন্তু বহুত ভিতর যা আহিব লাগে, বাস্কার বহুত ভিতর জায়গা এইখিন জায়গা এই রামচাৰতাৰী খন। হক ভিতরে যাও, স্কুল খন বহুত দেখা ধুনিয়া স্কুল, ধুনিয়াকে সজাইছে স্কুল বিলাক। সেইবিলাক যে সৌ মহিলাখিনি আছে যে সেইবিলাক হ'ল মাতৃগোট। মই মাতৃগোটলৈ পিছলৈ আহি আছোঁ। মই ভিতৰলৈ আহিলোঁ, মই পৰীক্ষাৰ্থী পৰীক্ষা দি আছে। অ' ছাৰ, কেনেহান ছাৰ পৰীক্ষা, এনে কেনেহান খবৰ, কেনে ছাৰ খবৰ? ভাল ছাৰ। এনে কেনেখান বৰ্তমান? বৰ্তমান ভালেই, পৰীক্ষা লৈ আছে। আপোনালোকতো বড়ো মিডিয়াম না? বড়ো মিডিয়াম। এই যোৱাবাৰ এনেকৈ আপোনালোকৰ এনে কি আছে, পজিশ্যন কি আছিল? এ প্লাছ। এ বঢ়িয়া, ঠিক আছে দিয়ক। মই আৰু নেক্সট কথাত যাম, এইটো এটা দ্বিতীয় কথা। এইটো কথাটো পৰীক্ষাৰ্থীয়ে পৰীক্ষা দি আছে, ছাত্ৰ ছাত্ৰীবিলাকে পৰীক্ষা দি আছে। আপুনি পৰীক্ষা লৈ আছে নেকি? হয়, কেনেকুৱা বৰ্তমান, কেনেকুৱা? পৰীক্ষাটো ভালে চলে আছে, আমাৰ ছাত্ৰ ছাত্ৰীবিলাক ভালকৈ পৰীক্ষাটো লিখি আছে। ধন্যবাদ, ধন্যবাদ। গতিকে ইয়াৰ প্ৰধান শিক্ষকজনৰ লগত কথা পাতিম, তেখেতে কথা পাতিব। ছাৰ নমস্কাৰ। ছাৰ নমস্কাৰ। ছাৰ আপুনি কওকচোন, এই স্কুল বিদ্যালয়খনৰ কেনেকুৱা গুণোৎসৱ চলি আছে? ছাৰ বৰ্তমানটো ঠিকেই চলি আছে ছাৰ, আমাৰ গুণোৎসৱ যোৱা বাৰটো প্ৰায় এ প্লাছে পাই আছোঁ, আৰু মাজতে একবাৰ এ পালক ছাৰ। ঠিকে আছে, হ'লে আপোনালোকৰ পৰিশ্ৰমবিলাক ভালে। আচ্ছা ঠিক আছে, মই এক্সটাৰ্ণজনৰ আহিছে, এক্সটাৰ্ণজনৰ লগত কথা পাতিম। এক্সটাৰ্ণ আপুনি কওকচোন ছাৰ। নমস্কাৰ ছাৰ। নমস্কাৰ ছাৰ। আপুনি কওকচোন। মোৰ নাম এম ডি শ্বাহজাহান আলী, মই হৰিন্দ্ৰচিত্ৰ কলেজৰ পৰা এক্সটাৰ্ণ হৈছে। আজি মই এইখন ৰামচাৰতাৰী এল পি স্কুলত মোক নিয়োজিত কৰিছে। মই এইখন স্কুলত আহি পেলাই মই গুণোৎসৱ হিচাপে এজ এ এক্সটাৰ্ণ ৰিভলিউশ্যন ভাল। আপুনি ক'ৰ পৰা আহিছে? মই হৰিন্দ্ৰচিত্ৰ কলেজৰ পৰা। না ঠিক আছে, ধন্যবাদ, ধন্যবাদ। স্কুলখনৰ হেডমাষ্টাৰেও ক'লে আৰু এক্সটাৰ্ণজনেও ক'লে স্কুলৰ পৰিৱেশ পৰিস্থিতি খুবেই ভাল স্কুলখনৰ। যোৱাবাৰ এ প্লাছ আছিল, এইবাৰো এ প্লাছৰ কাৰণে তেওঁলোকে আশা কৰি আছে। গতিকে ইয়াত মাতৃগোট আছে, মাতৃগোটবিলাকে ৰৈ আছে, মই তেওঁলোকৰ কথা পাতিম। মই তেওঁলোকে যোগ গৈ আছোঁ ৰ'ব। মাতৃগোটৰ মহিলাবিলাক আহিছে, মই মাতৃগোটৰ মহিলাবিলাকৰ লগত কথা পাতি আছোঁ। নমস্কাৰ বাইদেউ। এইবাৰ আমি যাব পাৰোঁতো এ প্লাছ পাইছে, আৰু এইবাৰো আমি এ প্লাছ পাব বুলি আমি আশা কৰি আছোঁ। ঠিক আছে, ঠিক আছে, ধন্যবাদ। আপোনালোকে এ প্লাছ হোৱাৰ কাৰণে মই কামনা কৰিছোঁ। গতিকে এইখন স্কুল বৰ দেখাত বহুত ধুনীয়া স্কুল। এইখন এইখন সকলোখিনি মানুহখিনি আছে আৰু সীমিত ছাত্ৰ ছাত্ৰীবিলাক, সীমিত ছাত্ৰ ছাত্ৰী বহুত বেছি নাই। ঠিক আছে, ধন্যবাদ।